বহুত বহুত শুভকামনা জনালোঁ। আপোনালোকৰ দিনবোৰ ভাল হওক, সুখময় হওক। পুৰণি দিনৰ যিবিলাক দুখ কষ্ট বিষাদ আছিল সেইবিলাক আঁতৰি হৰ্ষ আৰু উল্লাসে আপোনালোকৰ জীৱনটো উপচি পৰক তাৰে কামনা কৰিছোঁ। গতিকে মোৰ ফালৰ পৰা সকলোলৈ বহুত বহুত শুভকামনা থাকিল। আৰু আজি জানুৱাৰীৰ দুই তাৰিখ, গতিকে আজি আমি নিজৰ ছ'চাইটিতে এটা খানা মানে আয়োজন কৰিছোঁ। একচুৱেলি খানাটো আছিল আমাৰ অকল মানে লেডিজ পাৰ্টিখিনি, মানে তেওঁলোকে কিবা নাম চামো ধৰে এনেকুৱা, মানে আয়তী বুলি ক'ব পাৰি আৰু। তেওঁলোকে খানাটো এৰেঞ্জ কৰিছিল, পিছত শেষত গৈ বাচ্চাবিলাক আহি গ'ল, তাৰপাছত কেইটামান আৰু জেন্টছৰ লগ দিলে, তেনেকৈ খানাটো অকণমান ডাঙৰে হৈ গ'ল। আৰু ময়ো একচুৱেলি লাষ্ট টাইমত খানাটোত যোগ দিলোঁ, মানে জাষ্ট যোগ দিলোঁ আৰু খানাটোত। আগতে মই নাখাওঁ বুলি ভাবি পেলাই ঘৰত বহি আছিলোঁ, এতিয়া যিহেতু মই খানাটো খাবলৈ যাম তাৰ কাৰণে স্পেচিয়েলি মই ধনিয়া নিদিব আহিছোঁ। আমাৰ ঘৰৰ খেতিৰ ধনিয়া লৈ যাম এতিয়া, আৰু দূৰত নহয়, আমাৰ একেবাৰে ফ্ৰণ্টতে হয় ঘৰৰ সন্মুখত। গতিকে অলপ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু একফালৰ পৰা গোটেই মই মানে পৰিৱেশটো দেখুৱাই দিম আপোনালোকক। এতিয়া মই ধনিয়া ছিঙো, তাৰপিছত কেনেকুৱা হৈছে, ভাল? খুৰা কেনেকুৱা হৈছে? সুন্দৰ সুন্দৰ। মন কেনেকুৱা হৈছে? টেষ্টি টেষ্টি। বাপৰে, মাছ নে মাংস কি আছে? কণী। এইফালে খানা চলি আছে, চব এইফালে ফিল্ডতে বহি গৈছে চব, আৰু এইফালে ৰন্ধা বঢ়া একেবাৰে আমাৰ ঘৰৰ ফ্ৰণ্টতে হয়। ঠাইখিনি মুকলি ঠাই যিহেতু আছে, বেলেগত মানে যোৱা নাই আৰু, বেলেগত গ'লে আৰু মানে বস্তু চস্তুবিলাক লৈ যাব লাগিল, সেইকাৰণে সন্মুখতে কৰা হৈছে। আপোনালোকক এতিয়া মই জলদি জলদি খানাৰ বস্তুখিনি দেখাই দিম। এয়া কণী আৰু মিক্স ভাজি আছে, চাটনি আছে, তাৰপাছতে ভাত আৰু ডাঙৰ একদম মানে ডাঙৰ মানে কি কয় চচপেন নে কি এইটো, সেইটোতে বনাইছে বহুত ডাঙৰ, বেছি ভাত বনাইছে। দাইল আছে আৰু ইয়াত কি আছে চব্জি আছে, তাৰপাছত মই আগতে অহাই নাছিলোঁ, নহ'লে বস্তুবিলাক বনাই থকাও দেখাব পাৰিলোঁ। আৰু এয়া মিক্স ভাজি। মই আজি থুলমূলকৈ এনে এটা মানে ব্লগ বনাই থৈ দিলোঁ সৰু সুৰাকৈ, আৰু হ'ব, ডাঙৰ খানা হ'ব চাগে ছ'চাইটিত যদি হয় বা মই থাকোঁ তেতিয়াহ'লে নিশ্চয় ব্লগ বনাম। তেতিয়াহ'লে আপোনালোকে কেনে পালে আজি ভিডিঅ'টো কমেণ্ট কৰি জনাব, আৰু যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব প্লিজ, আৰু আপোনালোকৰ ফেমিলি আৰু ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰি দিব। আৰু যিসকল মোৰ চেনেল নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো। শেষত পুনৰবাৰ আপোনালোকলৈ নৱবৰ্ষৰ বহুত বহুত শুভকামনা থাকিল। আপোনালোকৰ আগন্তুক দিনবোৰ 2022 চনৰ আগন্তুক দিনবোৰ যাতে ভালেৰে যায়, তেতিয়ালৈ আহিছোঁ।